সোণাৰু ফুলক লৈ মোৰ বহু কেইটা কবিতা আছে। মানে সোণাৰু ফুলক লৈ নহয়, আচলতে সোণাৰু ফুল জড়িত বা সোণাৰু ফুলক তুলনা কৰি। আৰু তাৰ ভিতৰতে এটা কবিতা আছিল, কবিতাটোৰ নাম অন্তৰা চাৰি। কবিতাটো মই পাঠ কৰিবলৈ লৈছোঁ। আপোনাক সোণাৰু ফুলা বতৰত চাবলৈ থাকিল, কিমান হালধীয়া হৈ উঠিব পাৰে ভাল পোৱাত। আপোনাৰ হাঁহিত সোণাৰু, আপোনাৰ চুলিত সোণাৰু, ডিঙিত, বুকুত, নাভিত, মোৰ কবিতাৰ আঙুলি কপা শব্দত সোণাৰু। ইমান সোণাৰু ফুলি উঠে আপোনাৰ কায়াত, সোণাৰু মৰহি যায় মোলৈ থকা আপোনাৰ আলহাত। সোণাৰুৱে মোক মাতে, কথা কয়, সোণাৰুৱে কাঢ়ে মোৰ তন্দ্ৰালস। আপুনি জানে হালধীয়া মোৰ প্ৰিয় ৰং, আপুনি বুজাই দিলে সৰা পাতৰো ৰং হালধীয়া।